এই আমি অলপ আমি মহৎ গ্ৰন্থৰ কথাও পাতিছোঁ গতিকে এইদৰে নেকি তেওঁৰ যিটো মহৎ গ্ৰন্থৰ কথা তেওঁৰ শিক্ষাৰ প্ৰসংগত বাৰে বাৰ উল্লেখ কৰিছে গতিকে যিকোনো ধৰ্ম গ্ৰন্থই নহওক কুৰাণ হওক বাইবেল হওক ৰামায়ণ হওক মহাভাৰত হওক বা আপোনাৰ গীতা হওক ভাগৱত গীতাই হওক বা আমাৰ বৌদ্ধ যি তৃপিতক এই গোটেইখিনি মানে মানে পাকে প্ৰকাৰে শিক্ষাৰ লগত জড়িত যিহেতু তাত যিহেতু ভেলু এডুকেশ্যন থাকে

কিতাবত মানে প্রকাশ করে আর সেই যেতিয়া আমাৰ আমার লড়িয়ে পঢ়ে বা আমি অধ্যয়ন করো আমি নিশ্চয় ভাল মানুহ হব পারিম মহান গ্রন্থবিল এটাই উদ্দেশ্য লেখকসকলৰ এটাই উদ্দেশ্য যে আমি আমার বিলাক ভাল মানুষ কেনেকৈ করিম এখন কেনেকৈ ভালকে গড়ি পড়িম এখন ভাল রাষ্ট্র কেনকি গড়ি এই এইবিল কথা সদাই আমি বিভিন্ন লেখকের লেখা বিলাকত এই লেখকসকলৰ ব্যক্তিত্বর কথা আমি গম পাওয়া পার্সনেলিটি কেনেকৈ কৰিব লাগে পার্সোনালিটি ডেভেলপমেন্ট ইম্পর্টেন্ট কথা আর এই পার্সোনালিটি ডেভেলপমেন্ট আপনার ইট ইজ কানেক্টেড উইথ স্পিরিচুয়াল এডুকেশন আধ্যাত্মিকতার উপর যান আধ্যাত্মিকতার উপর জ্ঞান থাকিব পার্সোনালিটি ব্যক্তিত্ব থাকিব থাকবে তেখেতে বারে বারে গেছে যা আসলে আপনার এডুকেশন এন্ড ন্যাশনেলিজিম এডুকেশন এন্ড ন্যাশনেলিজিম কিতাব লিখিছে যে এই এডুকেশন আধ্যাত্মিকতা থাকিব লাগিব আধ্যাত্মিকতা থাকিলেহে এটা নেশ্যন গণাব মানে তৈয়াৰ কৰিবলৈ পাৰে এখন ৰাষ্ট্ৰ ৰাষ্ট্ৰক মানে গঠন কৰিবলৈ পাৰে গতিকে তেখেতে বাৰে বাৰে কৈছে যে এডুকেশ্যনটোত সদায় আধ্যাত্মিকতাটো থাকিব লাগে স্কুল কলেজৰ উচ্চ শিক্ষা ল'লে এজন মানুহ প্ৰকৃত মানুহ হ'ব নোৱাৰে এইকাৰণে নোৱাৰে তেওঁ আত্মকেন্দ্ৰিক হৈ যায় তেওঁ আত্মকেন্দ্ৰিক হৈ যায় তেওঁ এডুকেশ্যন লোৱাৰ পিছত তেওঁ বিশ্লেষণ নকৰে তেওঁৰ যিটো চ'ল থাকে আত্মা থাকে সেইটো তেওঁ বিশ্লেষণ নকৰে বিভিন্ন কামত তেওঁ জড়িত থাকে তেখেতে এটা কথা কৈছে তুমি এডুকেশ্যন লোৱাৰ পিছত তুমি আত্মাটোক এনালিচিছ কৰিবলৈ চোৱা বিশ্লেষণ বিশ্লেষণ কৰিবলৈ চোৱা তুমি যেতিয়া বিশ্লেষণ কৰিম হা দেখিমা তুমি কিছুমান বেয়া কাম কৰিছা তুমি বেয়া কামখনে লাহে লাহে আঁতৰাই দিয়া এই কথাখিনি কেতিয়া আনিব যেতিয়া তেওঁ স্পিৰিচুৱেল এডুকেশ্যন বা আপোনাৰ আধ্যাত্মিকতাৰ যেতিয়া জ্ঞান থাকিব তেওঁ এই কথাবিলাক চিন্তা চৰ্চা কৰিবলৈ পাৰিব বিশ্লেষণ কৰিবলৈ সক্ষম হ'ব বিশ্লেষণে এইটো আত্মবিশ্লেষণ হ'ব আত্মবিশ্লেষণ হ'ব আত্মবিশ্লেষণে তেওঁক বেয়া কামৰ পৰা আঁতৰাই আনিব তেওঁ ভাল দিশত গৈ থাকিব সেইটো আছিলে মানে আমাৰ ৰাধাকৃষ্ণনৰ এডুকেশ্যনৰ মূল ফিলচফি গতিকে এই সকলো কথা আমি যদি সামৰি লওঁ সামৰি ল'লে আমি এগৰাকী শিক্ষকৰ ভূমিকা কেনে হোৱা উচিত বুলি

তেতিয়া মাহেকত খাটি থকা দৰমা আছিল নেকি হয় হয় খাটি লৈ শিক্ষা জীৱন আৰম্ভ কৰিছিল তেওঁ তো বেলেক যাব পাইলে হতেন তেওঁ যোৱা নাই তেওঁ জানে তেওঁ বুজি পাইছিল যে শিক্ষকে সমাজ গঢ়িব পাৰে শিক্ষকে ৰাষ্ট্ৰ বনাব পাৰে শিক্ষকে মানুহ বনাব পাৰে শিক্ষক হৈছে একোটা ফেক্টৰী একোটা ইণ্ডাষ্ট্ৰী একোটা প্ৰকাণ্ড খুব ডাঙৰ ইঞ্জিনিয়াৰ ইঞ্জিনিয়াৰবিলাকে যেনেকৈ বিভিন্ন কল মানে কল কাৰখানাত মানে সামগ্ৰী প্ৰস্তুত কৰে শিক্ষকসকলেও স্কুল কলেজত ল'ৰা ছোৱালীবিলাকক সামগ্ৰী হিচাপে প্ৰস্তুত কৰে এক ডায়মণ্ড হিচাপে প্ৰস্তুত কৰিব পাৰে সেইকাৰণে তেখেতে প্ৰথম শিক্ষক জীৱনটোৱে আৰম্ভ কৰিছিল আৰু যিহেতুকে তেখেতে এটা কথা কৈছিলে যে এজন ভাল শিক্ষক হ'বৰ কাৰণে সাধনাৰ প্ৰয়োজন প্ৰথম কথা কৈছে যে যিটো ছিনচিয়াৰিটি ছিনচিয়াৰিটিটো খুব ইম্পৰ্টেণ্ট বুলি কৈছে তেখেতে এজন প্ৰকৃত শিক্ষক হ'বৰ কাৰণে চিনচিয়াৰিটিৰ খুব প্ৰয়োজন তেওঁ যদি চিনচিয়াৰ্টি বজাই ৰাখিব নোৱাৰে তেওঁ ভাল শিক্ষক হ'ব নোৱাৰে আৰু এটা কথা কৈছে শিক্ষকে ঘৰত পঢ়া শুনা কৰিব লাগিব তেওঁ যিটো টপিক শিকাবলৈ যাব যি বিষয়ে তেওঁ পাঠদান দিবলৈ যাব সেই পাঠদান কৰিবলৈ যোৱা পাঠটো স্পষ্টভাৱে ঘৰত সলসলীয়াকৈ জ্ঞান অৰ্জন কৰি তেওঁ ক্লাছৰুমত যোৱা উচিত যদি তেওঁ লেচনটো কমপ্লিটভাৱে শুদ্ধভাৱে আপোনাৰ জ্ঞান আয়ত্ব নকৰে চেনুকোঠাত তেওঁ যেতিয়া পাঠদান কৰিবলৈ যাব বা কোনো শিক্ষকে যায় উজুতি খাব পাৰে সেইকাৰণে কৈছে ৰিহাৰ্চেল ইজ ইম্পৰ্টেণ্ট তেওঁ কৰিব লাগিব আৰু এটা কথা কৈছে তেখেতে শিক্ষকৰ ৰোলটো কি সত্যপাতি হ'ব লাগে বুলি মানে হ'ব লাগে বুলি কৈছে আৰু তেখেতে আৰু এটা কথা কৈছে যিজন শিক্ষকে যি বিষয় পঢ়ায় সেই বিষয়টোক তেওঁক শ্ৰদ্ধা কৰিব লাগিব শ্ৰদ্ধা কৰিবলৈ পাৰিব তেতিয়াহে তেওঁ কি কৰিব পাৰিব যে ল'ৰা ছোৱালীক সেই বিষয়টোৱে জ্ঞান দিব পাৰিব আমি দেখিবলৈ পাওঁ যেতিয়া ফুটবল প্লেয়াৰসকলে ফিল্ডত খেলিবলৈ যায় ফিল্ডখনক এটা সেৱা কৰি লয় অভিনেতা অভিনেত্ৰী যে মঞ্চত অভিনয় কৰিবলৈ যায় ষ্টেজখনক এটা সেৱা কৰি লয় হাৰমনিয়াম যেতিয়া বজাবলৈ যায় মানে হাৰমনিয়াম বজোৱা ব্যক্তিজনে বা টাবলা বজোৱা ব্যক্তিজনে এটা সেৱা কৰি লয় সেইটো তেওঁৰ পেচা কিন্তু শিক্ষকজনৰ পেছা যিটো পাৰফেশ্যন

আ বিশ্ববিদ্যালয়ে এখনর উপর কোন কোন বিষয় বলি আంధ్ర বিশ্ববিদ্যালয় জিতে একটা ভাষ্য সেন্সাল আরছিলে হোস্টেল কি করিছিল যে মানে একে লাগি তার মানে এই হোস্টেলেত আপনার মুসলিম ব্রাহ্মণ খুদ্র বিভিন্ন কাস্টার মানে এটা লড়াবিলা কি অধ্যয়ন কৰিছিল কিন্তু হোস্টেলেতে লাগি বই ভাত খোৱন আছিল এইটো তেখেতক মানে যিজন ওয়ার্ডেন আছিল ওয়ার্ডেন তেখেতক অবগত কওলে বুলু যে আমাৰ হোস্টেল জিব লাগে ছাত্র ছাত্রী আছে বা ছাত্র আছে তেও লাগি তে একলা মানে ভাত নাখায় ভোজন নকৰে

তেওঁলোকৰ লগত বহি আলোচনা এটা কৰিছিল আৰু এটা কথা বুজাই দিছিল যে আমি যদি একেলগে এটা হোষ্টেলত ভোজন কৰোঁ আমাৰ মাজত ভাতৃত্ববোধ জাগি উঠিব আমাৰ মাজত ইজনে সিজনক বুজি পোৱাৰ আমি এটা সুবিধাকণ পাম ইজনে সিজনক বুজি পাম আমাৰ মাজত ভাতৃত্বভাৱ জাগে উঠিব আমি ইজনে সিজন মরম করবলে শিকিম আমি ইজনে সিজনক শ্রদ্ধা করবলে শিকিম আর এনেকা ভাব যদি হয় আমি কোনোদিনে বেঁয়া কাম করবো আমার মজার বৈষম্য নাইকিয়া হয়ে যাব আর বৈষম্যতার যদি থাকে ডিসক্রিমিনেশন যদি থাকে এখন সমাজে উন্নতির পথত আগাড়িবুক্ত নয় সেই বারে বারে কিন এই যে আমি গুড়ামী শব্দটা আগতে গেছিলাম তুমি থাকব না তুমিও তেও মুসলিম খ্রিস্টান এই কথাটা হব নে আমি যেহেতুকে হোস্টেলত আছো আমার উদ্দেশ্য কি উই আর স্টুডেন্টস আমি ছাত্র ছাত্র হিসেবে আমার একটা ইউনিটি আছে আমি ইউনিটির বজায় রাখি লাগিব আমি একতা তো বজায় রাখি লাগিব যদি তো ভোজন তো একলগে করে একতা তো মজবুত হয়ে যায় বলে রাধা কৃষ্ণনে এই কথা তো বুঝি পাছিল আর বুঝাই দিছিল আর তেখেতৰ শিক্ষক আদা কথা কৈছিলে পাঠদান যেটা করবলে যে শিক্ষকে তেখেতে নিজেও কৈছিলে যেটা আমি টিচিং এড বলে কম শিক্ষণ সামগ্রী ব্যবহার করবেন টিচিঙেটোৰ ওপৰত আৰু তেওঁ এটা কথা কৈছিলে এইকাৰণে কৈছিলে শিক্ষকে যেতিয়া পাঠদান কৰিবলৈ যাব কোনো এটা লেচন সেই লেচনটো পঢ়াওতে যদি টিচিঙত ব্যৱহাৰ কৰে ল'ৰা ছোৱালীয়ে সেই পাঠটো সহজে বুজি পায় চাইক'লজি মানে চাইক'লজিত এটা কথা স্পষ্টভাৱে লিখা আছে যে আমি শুনা কথাবিলাক টুৱেণ্টি পাৰ্চেণ্ট মনত থাকে হয়নে আৰু বাকীখিনি কথা আমি পাহৰি যাম ছিক্সটিটো এইটি পাৰ্চেণ্ট দেখা কথাবিলাক আশী ষাঠিৰ পৰা আশী শতাংশ দেখা কথাবিলাক আমাৰ স্পষ্টভাৱে মনত থাকে মনত থাকে আৰু আমি যেতিয়া হাতে কাম কামবিলাক কৰিম আমাৰ জ্ঞানটো পাৰ্মানেণ্ট হৈ যায় তেতিয়া আণ্ডাৰষ্টেণ্ডিংটো বেছি হয় ৰাধা কৃষ্ণনে এই কথাটোৰ ওপৰত খুব জোৰ দিছিল যে শিক্ষকে পাঠদান কৰিবলৈ যাওঁতে টিচিঙত ব্যৱহাৰ কৰা উচিত আৰু পাঠটো তেতিয়া কি হ'ব লেচনটো আকৰ্ষণীয় হ'ব ল'ৰা ছোৱালীয়ে আপোনাৰ পাঠটোৰ প্ৰতি শিক্ষকে যেতিয়া দিব এটেনশ্যন যেতিয়া বাঢ়িব তাৰ ইণ্টাৰেষ্টটো বাঢ়ি যায় মনোযোগ যেতিয়া আহিব ইণ্টাৰেষ্টটো বাঢ়ি যায় ইণ্টাৰেষ্টটো যেতিয়া তেওঁলোকে বাঢ়ি যাব তেওঁ লাৰ্ণিং হয় তেখেতে এইটো কথা স্পষ্টভাৱে বুজি পাইছিল আৰু বিভিন্ন ভাষণত তেওঁ এই কথাখিনিও কৈছিল যে শিক্ষকে যেতিয়া লেচনটো পঢ়াবলৈ যায় যাওঁতে টিচিঙেইটোক কম্পালচৰি ব্যৱহাৰ কৰক যদি তেওঁ প্ৰকৃত শিক্ষক হ'বলৈ বিচাৰিছে প্ৰকৃত শিক্ষক হ'বৰ কাৰণে তেওঁ ব্যৱহাৰ কৰিবই লাগিব আৰু তেখেতে আৰু এটা কথা কৈছিলে নৈতিকতাৰ কথা কৈছিলে যে টিচাৰৰ মৰেলিটি থাকিব লাগিব টিচাৰৰ মৰেলিটি গুণ যদি নাথাকে তেওঁ ভাল টিচাৰ হ'ব নোৱাৰে ষ্টুডেণ্টৰ মাজত তেওঁ আপোনাৰ জনপ্ৰিয় গতিকে মানে ষ্টুডেণ্টৰ মাজত আপোনাৰ পপুলাৰিটি আনিবৰ কাৰণে হ'লে টিচাৰজনৰ চিনচিয়াতি থাকিব লাগিব তেওঁৰ পাঠদান ভাল হ'ব লাগিব পাঠদান ভাল হ'ব লাগিব তেওঁ টিচিং এট ব্যৱহাৰ কৰিব লাগিব তেওঁ কষ্ট সৈষ্ণু হ'ব লাগিব খং উঠিব নালাগিব টিচাৰজনৰ

ভাৰতৰ যিটো সামগ্ৰিক যিখন সামাজিক চিত্ৰ তাত আমাৰ নাৰী শিক্ষাৰ ক্ষেত্ৰত বৰ সুবিধাজনক নাছিল চিত্ৰখন কিন্তু এইগৰাকী মুনিষীয়ে শিক্ষাবিদে নাৰী শিক্ষাৰ ওপৰতো জোৰ দিছিল নিশ্চয় এতিয়া চাওক এই ক্ষেত্ৰত তেওঁ কেনেকুৱা ধৰণৰ অৰিহণা আগবঢ়াইছিল তেখেতে লেখনিত বিভিন্ন ধৰণে বিভিন্ন কথা কৈছে মই তেখেতৰ এইখিনি কথাৰ লগতে আৰু এটা কথা ক'ব বিচাৰিছোঁ যেতিয়া ঊনৈছশ আঠচল্লিছ ওৱান পঞ্চাছ চনত পঞ্চাছ চন ৰাধাকৃষ্ণ কমিশ্যন এডুকেশ্যন কমিশ্যন এখন মানে গঠন হৈছিলে তেখেতৰ চেয়াৰমেন আছিল তেখেতৰ নামেৰে নামকৰণ কৰা হৈছিল ৰাধাকৃষ্ণন এডুকেশ্যন কমিশ্যন তাত তেখেতে স্পষ্টভাৱে প্ৰাইমেৰী স্কুলৰ পৰা বিশ্ববিদ্যালয়লৈ বিভিন্ন দিহ পৰামৰ্শ দিছিল দিওঁতে প্ৰাইমেৰী এডুকেশ্যনৰ ওপৰত কিয় জোৰ দিব লাগে এলিমেণ্টেৰী এডুকেশ্যনৰ ওপৰত কিয় জোৰ দিব লাগে শিক্ষা জোৰ নাৰী শিক্ষাৰ ওপৰত তেওঁ জোৰ দিছিল কলেজীয়া শিক্ষাৰ ওপৰত জোৰ দিছিল তাৰমানে ফাউণ্ডেশ্যনটো হৈছে প্ৰাইমেৰী এডুকেশ্যন যদি মজবুত যদি কৰি আনিব পৰা নাযায় প্ৰাইমেৰী এডুকেশ্যন এলিমেণ্টেৰী এডুকেশ্যন তেতিয়াহ'লে আমি উচ্চ শ্ৰেণীৰ এডুকেশ্যনটো আমি খুব দৃঢ়ভাৱে গাৰভাৱে ল'ব নোৱাৰোঁ তাক মজবুত কৰি নিব লাগিব আচল কথাইতো বুজি পাইছিল আৰু তেখেতে এটা কথা কৈছিলে যে নাৰীসকলক যদি শিক্ষা দিয়া নাযায় আমি এখন ভাল সমাজ নাপাম এটা ভাল পৰিয়াল নাপাম আৰু এজনী ভাল মাক নাপাম বেঞ্জামিন ভাকলিন এটা কথা কৈছিলে যে মাকজনীও হৈছে প্ৰকৃত শিক্ষয়িত্ৰী তেওঁ কেনেকৈ শিক্ষয়িত্ৰী হ'ব তেওঁ যদি প্ৰপাৰ এডুকেশ্যন লয় এডুকেশ্যনটো ল'লেহে তেওঁ প্ৰকৃততে শিক্ষয়িত্ৰী হ'ব পাৰিব এটা দিশত হয় আৰু এটা দিশত তেওঁ যিটো ফৰ্মেল এডুকেশ্যন আছে ফৰ্মেল এডুকেশ্যনটো নোহোৱাকৈও তেওঁ শিক্ষয়িত্ৰী হ'ব পাৰে ভাল উপদেশ দিব হা ভাল চিন্তা চৰ্চা কৰিব সৎ উপদেশ দিব চৰিত্ৰ গঠনত মানে মাকজনীয়ে মাত মাতিব এই কথাবিলাক তেখেতে কৈছিলে এতিয়া নাৰীৰ ওপৰত তেখেতে এটা কথা কৈছিলে যে আগত যিবিলাক আপোনাৰ বেদ এইবিলাকতো নাৰী শিক্ষাৰ ওপৰত কিছু কথা আছে আৰু ধৰি লওক নাৰী আছিলে বিদুষী নাৰী আছিলে এটা সেই সময়ত আপোনাৰ বেদৰ ওপৰত উপনিষদৰ ওপৰত ঘৰতে শিক্ষা দিয়া হৈছিলে নাৰীসকলক নাৰীসকলক বেদ উপনিষদৰ ওপৰত শিক্ষা দিয়া হৈছিলে তেতিয়া কিন্তু ফৰ্মেল এডুকেশ্যন নাছিল হয় ফৰ্মেল এডুকেশ্যন নাছিল ৰাধাকৃষ্ণনে কৈছে যে নাৰীসকলক আমি আমাৰ ছোৱালীসকলক ফৰ্মেল এডুকেশ্যন যদি নিদিওঁ আমি তেওঁলোকক প্ৰকৃত শিক্ষিত হোৱাৰ পৰা বঞ্চিত কৰি ৰাখিলোঁ অৰ্থাৎ তেওঁ মতে মানে নাৰী হওক পুৰুষ হওক একেবাৰে সৰুকালৰ পৰাই তেওঁলোকক আনুষ্ঠানিক শিক্ষা দিয়াটো বৰ প্ৰয়োজনীয় প্ৰয়োজনীয় আছিল পুৰুষক যেনেকৈ আমি প্ৰাধান্য দিওঁ নাৰীক সমানে প্ৰাধান্য দিব লাগে নাৰীক যেতিয়া সমানে প্ৰাধান্য দিম নাৰীসকলে উৎসাহিত হ'ব তেওঁলোকে সমাজৰ যিবিলাক ডেভেলপমেণ্টেল ৱৰ্ক উন্নতিমূলক যিবিলাক কাম থাকে সেই কামবিলাকত লীড ল'বলৈ পাৰিব তেওঁলোকে দল মানে সভানেত্ৰী হ'বলৈ পাৰিব সমাজখনক বেয়া মানে সমাজত কিছুমান বেয়া কাম চলি আছে যদি মাতৃসকল যদি আপোনাৰ স্ত্ৰী শিক্ষা যদি আপোনাৰ প্ৰসৰণ হয় শিক্ষিত লোৱাৰ পিছত যিবিলাক সমাজত আপোনাৰ বেয়া কাম চলিয়ে থাকে বা আপোনাৰ মানে শিক্ষাৰ লগত মানে যিটো বেয়া কাম বুলি আমি কওঁ হা মানে নাৰীজনে শিক্ষা লোৱাৰ পিছত সেইবিলাক তেওঁ মানে নিৰ্মূল কৰিবৰ কাৰণে আগবাঢ়ি যাব পাৰিব যে পুৰুষ আৰু নাৰীক সমানে শিক্ষা দিব লাগে বুলি মানে ৰাধাকৃষ্ণে আপোনাৰ ৰাধাকৃষ্ণ কমিশ্যন এডুকেশ্যন কমিশ্যনতো কৈছে আৰু তেওঁ ব্যক্তিগতভাৱে এইবিলাক কথা কৈছে তেখেতৰ লেখনিটো এইবিলাক কথা কিন্তু প্ৰকাশ পাইছে তেখেতৰ লেখনি কিছুমানত আপোনাৰ মেগাজিনেই হওক নিউজ পেপাৰে হওক কিতাপ আকাৰত আৰু তেখেতৰ লেখনি অকল ভাৰতবৰ্ষতে নাছিল পৃথিৱীৰ বহু ঠাই বহু ঠাইত প্ৰকাশ হৈছিল আমেৰিকাত তেওঁৰ মানে প্ৰকাশ হৈছিল লেখনি ইংলেণ্ডত প্ৰকাশ হৈছে মস্কোত প্ৰকাশ হৈছে ইণ্ডিয়ান ফিলচফি যিখন তেখেতৰ প্ৰথম খণ্ড তেখেতে মস্ক'ত যেতিয়া তেখেতে ৰাষ্ট্ৰটোত আছিলে মস্কো ভাষাত ট্ৰাঞ্চলেশ্যন কৰি ৰাছিয়ান ৰুচ ভাষাত তেওঁ কি কৰিছিলে সেইটো মানে অনুবাদ কৰাইছিলে কৰি ইণ্ডিয়ান যিটো ফিলচফি সেই ইণ্ডিয়ান ফিলচফিৰ যিটো জ্ঞান ৰাছিয়াৰ মানুহে ল'বলৈ সক্ষম হৈছিল আৰু সমৰ্থন জনাইছিল আৰু এইখিনিতে পিছত হ'লে আমাৰ থাকিব আলোচনাত

মোৰ কোনোদিনে এনেকুৱা মানুহৰ পৰা মানে বিহেভিয়াৰ কোনো মানুহৰ পৰা পোৱা নাই যেনেদৰে মই ৰাধাকৃষ্ণনৰ পৰা পাইছোঁ আৰু তেখেতক যেতিয়া বিদায় দিবলগীয়া হৈছিল এটা ভোজমেল পাতিছিল আগত বহুত এম্বেচাৰ গৈছিল পৃথিৱীৰ ভোজমেল কিন্তু পতা নাছিল তেখেতৰ ভোজমেল পাতিছিল বিদায় সম্ভাষণ কৰিছিল আৰু তেতিয়া তেনে কৈছিলে মই এজন ভাল মানুহক হেৰুৱালোঁ কান্দিছিল ষ্টেলিনে কান্দিছিল তেতিয়া ৰাধাকৃষ্ণনে ষ্টেলিনৰ মূৰত ধৰি হাত বোলাই দিছিল গালত হাত বোলাই দিছিল নাকান্দিবা ৰাধাকৃষ্ণেও চকু পাতি টুকিছিল তেওঁৰ বিদায়টো ইমান দুখ লগা আছিল যে ৰাধাকৃষ্ণনেও চকু পাতি টুকিছিল আৰু ষ্টেলিনেও চকু পাতি টুকিছিল গতিকে আমি এই যিটো বিহেভিয়াৰ তাৰমানে ৰাধাকৃষ্ণৰ এডুকেশ্যনৰ যিটো ফিলচফি বিহেভিয়াৰ ইজ ইম্পৰ্টেণ্ট আৰু এই বিহেভিয়াৰটো আমি নাৰীসকলক দিব লাগে নারী হকল যেতে গুড বিহেভিয়ার শিকিম তেও ঘরত লোরা ছিল এটা গুড বিহেভিয়ার ভাল আচরণ শিকাবলে পাবি লোরা ছলীর প্রথম চরিত্রটা গঠন হয় ঘর খুব ঘরক্ষণ আসল রোল তো লোক ভূমিকাটা লোক জনিয়ে আর সেই কারণে আপনার রাধাকৃষ্ণনে বারে বারে কে আমি আমার সমাজ থাকা স্ত্রী স্ত্রীস আমার ছলীসল শিক্ষিত করে তুলব যদি ভারতবর্ষ এখন ৰাধাকৃষ্ণনে মানে যিটো এতিয়া যিটো স্ত্ৰীৰ সবলীকৰণৰ যিটো কথা কৈ থকা হয় বা চিন্তা চৰ্চা হৈছে আৰু ধৰি লওক আমাৰ দেশ সেই সেই পথত আগবাঢ়িছে বাৰু গতিকে সেই তেতিয়াই সেই আপোনাৰ ঊনবিংশ শতিকাৰ সেই সময়ছোৱাতে তেওঁ কৈ গৈছিল সবলীকৰণ আৰু তেওঁৰ সেই যিটো খুব খুব বিজ্ঞান ভিত্তিক তেওঁ এইটো এটা বস্তুটো খুব এটা বৈজ্ঞানিক ভিত্তিক তেওঁ বস্তুটো যুক্তিসংগতভাৱে তেওঁ বস্তুটো কৈছিলে যিটো নাৰীৰ যিটো সবলীকৰণ গতিকে হয় কথাটো গৈ এগৰাকী মাতৃৰ মাতৃৰ আচৰণ যদি শুদ্ধ হয় অৰ্থাৎ তেওঁ যদি এটা মানে পৰিশীলিত আচৰণ যদি দিব পাৰে সেই শিশুৱে গৈ স্কুলত গৈও সেই তেনেকুৱা আচৰণ কৰিব আৰু হয়তো লাহে লাহে তাৰ সেই বিকাশ হ'ব চৰিত্ৰৰ বিকাশ হ'ব

দেশৰ নিৰ্মাত্ৰী এখন ৰাষ্ট্ৰ নিৰ্মাতা সেইকাৰণে আৰু আপুনি আগতে এটা প্ৰশ্ন কৰিছিলে মই এতিয়া মনত পৰিছে শিক্ষকৰ ভূমিকা বুলি এটা কৰি আহিছোঁ তেখেতে আৰু এটা কথা কৈছিল দেই মই এতিয়া মনত পৰিছে টিচাৰ্ছ এডুকেশ্যন তাৰমানে শিক্ষক ট্ৰেইনিং ট্ৰেইনিংটোৰ ৰূপত তেখেত প্ৰশিক্ষণৰ ৰূপত তেখেতে কৈছিলে যে শিক্ষকসকলক যদি আমি প্ৰশিক্ষণ প্ৰাপ্ত কৰি নলওঁ তেওঁৰ টিচিং লাৰ্ণিং প্ৰচেছত গণ্ডগোল হ'ব পাৰে ফুল হ'ব পাৰে তেওঁৰ পাঠদান ভুল হ'ব পাৰে সেইকাৰণে তেওঁ বাৰে বাৰে কৈছিল যে শিক্ষকসকলক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা থাকিব লাগে হাতী কামে তেওঁলোকক শিকাব লাগে আৰু এই কথাখিনি আমাৰ গান্ধীয়েও কৈছিলে বৈন্যাদী শিক্ষা যে প্ৰকৃত শিক্ষক হ'বৰ কাৰণে হ'লে তেওঁলোক প্ৰশিক্ষণ দিবই লাগিব আৰু শিক্ষকে জাতি গঠন কৰে দেশ নিৰ্মাণ কৰে এই কথাখিনি গান্ধীজীয়ে কৈছিল আৰু ৰাধাকৃষ্ণ ৰাধাকৃষ্ণনে কৈছিলে আৰু ৰাধাকৃষ্ণনে বহু কথা গান্ধীজীৰ ফিলছফি লৈছিল হয় গান্ধীৰ যিটো দৰ্শন গান্ধীৰ মানে তেখেতে গান্ধীজীৰ বহু কথাই লৈছিল বহু দৰ্শনে লৈছিল আৰু এই গান্ধীজীৰ দৰ্শনখিনি তেখেতে লিখা দৰ্শনত আপোনাৰ লিপিবদ্ধ কৰি থৈ গৈছিল গান্ধীজীৰ লগত তেখেতৰ মানে খুব বেছিকৈ দেখা সাক্ষাৎ হৈছিলে আৰু ঊনৈছশ পোন্ধৰ চনত মহাত্মা গান্ধী যেতিয়া ইংলেণ্ডৰ পৰা আহে আহোঁতে শ্ৰীলংকা হৈ আহিছিল শ্ৰীলংকাত তেখেতে ভাষণ এটা দিছিল আৰু তেখেতৰ ভাষণত আপ্লুত হৈ শ্ৰীলংকাবাসীয়ে আচৰিত মানিছিল যে এনেকুৱা ভাষণ আমি আগতে কোনোদিনেই শুনা নাই গতিকে ভাষণৰ ক্ষেত্ৰত বক্তৃত্ব দিয়া যিটো তেওঁৰ আৰ্ট আছিলে পৃথিৱীৰ বহুত মানুহৰ সেই আৰ্টটো সেই গুণটো কিন্তু নাছিল আৰু সেইকাৰণে হেনো বা সম্ভৱ পৃথিৱীৰ বহুত ৰাষ্ট্ৰই তেখেতক আমন্ত্ৰণ জনাইছিল আমেৰিকাত গৈছিল ইংলেণ্ডত গৈছিল আফ্ৰিকাত গৈছিল কানাডাত গৈছিল জাপানত গৈছিল বাৰ্লিনত গৈছিল জাৰ্মানত গৈছিল তেওঁ ক'ত যোৱা নাছিল মস্কোত গৈছিল বিভিন্ন ঠাইত তেওঁ ভাষণ প্ৰদান কৰিছিল আৰু ভাষণত তেওঁ এটা কথাই স্পষ্টভাৱে বুজাইছিল ইণ্ডিয়ান ফিলছফি এই ফিলচফিৰ জৰিয়তে

মোরার আক দিনে খন লাগে আমি পাইছো এডুকেশন ইজ লাইফ লং প্ৰসেছ হেই কথাটো তেখেতে তেতিয়াই বুজিছিল যে মই যি মানে ফিলোসফাৰ মই দৰ্শনৰ শিক্ষক মই দৰ্শনৰ শিক্ষক মই দৰ্শনৰ পঢ়ান কৰিছো তেও সাইকলজিৰ ক্লাছ কৰিছিল আৰু এই mentallization ৰ ওপৰ তেও কি কৰিছিলে যে আপুনি যিটো কথা ট্ৰেনিংৰ কথা ক'লে এলটি হয় হ্যাঁ হেই কোর্সৰ পৰত পৰাখন কৰি পৰীক্ষাও দিছে তেওঁ বোধ সেই বিষয় লৈ পুথিও ৰচনা পুথিও ৰচনা কৰিছে সময়ত গতিকে আমি এটা কথা তেখেতৰ দৰ্শনত এটা কথাই পাওঁ তেখেতৰ মানে লাইভ ষ্টিত যে মানুহে জ্ঞান অৰ্জন কৰিবৰ কাৰণে পঢ়া শুনা কৰিব লাগে আমি আগতে আলোচনা এটা কৰিলোঁ যে মহৎ গ্ৰন্থবিলাক আমি পঢ়িব লাগে মহৎ গ্ৰন্থই মানুহক মানুহ হিচাপে স্বীকৃতি দিবৰ কাৰণে এটা ৰাস্তা দেখুৱাই দিয়ে আমি শুদ্ধ পথ এটা ল'ব পাৰোঁ মহাপুৰুষৰ জীৱনী হওক কোনো ব্যক্তিক অভিজ্ঞতা লাইফ এক্সপিৰিয়েঞ্চৰ কথাও যদি আমি পঢ়োঁ ভাল মানুহৰ লাইফ এক্সপিৰিয়েঞ্চৰ কথাবিলাক যদি আমি পঢ়োঁ দেখিম আমি সেই লাইফ এক্সপিৰিয়েঞ্চবিলাক যদি আয়ত্ত কৰোঁ আমি ভাল মানুহ হবলৈ পাৰিম আমি ভাল লৰা ছোল জন্ম দিবলৈ পাৰিম আমি ভাল সমাজ গঠন কৰিবলৈ পাৰিম আমি ভাল ৰাষ্ট্ৰ গঠন করলে পারিম বাৰে বারে বারে কিন্তু তেওঁ কৈছিল যে পঢ়ক গাৰ্জেনসকলক কৈছিল আপোনালোকে আপোনালোকৰ লৰা ছোৱালীবিলাকক অধ্যয়ন কৰিবলৈ শিকক পঢ়িবলৈ শিকক সিহঁতে বহুত কথাৰ জ্ঞান পাব আৰু জ্ঞানবিলাক যেতিয়া মগজুত স্থান পাব সেই তেওঁ বিশ্লেষণ কৰিব কোনজন মহাপুৰুষে কোনজন ভাল মানুহে ব্যক্তিয়ে তেওঁৰ ব্যক্তিত্ববিলাক তেওঁ যেতিয়া বিশ্লেষণ কৰিব তেওঁ সেই মানুহজনৰ নিচিনা হ'বলৈ চেষ্টা কৰে মই আপোনাক এটা কথাই কৈছোঁ দেই আমি স্কুল কলেজত পঢ়োঁতে বা আপুনি পঢ়োঁতে ইউনিভাৰ্চিটিত বা মই পঢ়োঁতে আমি গম নোপোৱাকৈ কোনো শিক্ষকৰ

বনাবলৈ গৈ আছে জাতি নিৰ্মাণৰ কথা চিন্তা কৰি আপুনি পাঠদান কৰিবলৈ গৈ আছে আপুনি কি কৰক সাৱধান হওক কেনে আপোনাৰ ব্যৱহাৰটো ঠিক কৰক আপোনাৰ আচৰণ ঠিক কৰক কাৰণ লৰা ছোৱালীয়ে গম নোপোৱাকৈ শিক্ষক শিক্ষয়িত্ৰীৰ চৰিত্ৰ কিছুমান লৈ লয় চৰিত্ৰ যদি তেওঁ বেয়া চৰিত্ৰ হয় হয় যদি চৰিত্ৰ থকা বেয়া যদি গুণ দুটাৰে সমষ্টিতে কোনো শিক্ষকৰ যদি বেয়া গুণ থাকে ল'ৰা ছোৱালী গম নোপোৱাকৈ সেই বেয়া আহি যায় সেইটো শিক্ষকৰ কাৰণে সেইটো এটা মানে বেয়া দৃষ্টান্তই হব ৰাধা কৃষ্ণ এইটোৰ ওপৰত খুব জোৰ দিছিল you <music>